সফল পতনয় নাহি তাপ মানিবৰ দেৱৰো বিষয় বৃদ্ধৰ মুখত হেন শুনি তথাপিতো কতো সেইটো বোলে মনে গুণি অৰৱশ্যমন্তক মণি লয়া পলাইল অক্ৰূৰ এতেকে সেইত বাট মিলয় মহামনীষমন্তক যথাত ঠাকয় নাহি তাত তাপ মাৰি ব্যাধি দুখয় শুনা নৰ নাৰীগণ একমন কৰি কৃষ্ণৰ চেষ্টাক কেহু বুজিবে নপাৰি আপোনাৰ সসুৰক মৰাইল অক্ৰূৰে অতভূতাংক কিছু লীলদ থইলাম প্রভু মনীষমন্তক নভজিয়া মরু যেন বান্ধব কৃষ্ণক পিতৃয়ে পুত্ৰক যেন পালক হতে হেন বন্ধুকতে যি বহুকে নমতে অন্য ভক্তি এৰি যিটো ভজে মাধৱক যদি তাৰ প্ৰসাদত সিজিল তথাপি ভীত ৰন্ত নাৰায়ণে হৃদয়ত থাকি তাপ গোচন্ত অৰম হেন জানিয়ে চিত্তই ভজিও কৃষ্ণক কৃষ্ণৰ কিঙৰে অনন্ত কন্দলী অবৈকুণ্ঠক সাজা ঝাঞ্চে ডাকি হৰি বলি হৰি দেখা নজান্ত প্রত্যয়মত মনি পায়া ভান্দিল মুরারি একেশ্বরে মুখ এরি মিথিলাক যাও ভুলি গৃহক নাখিলা রূপ
করি অরাম হেন জানি মহামানী দেখায় অনন্তমণি বান্ধৱৰ সাধিও কল্যাণ খন্দি যাওক দুখ ভয় দেখায়ুক মহাশয় কলংকত কৰা মোক ত্ৰাণ অৰাম বেগতে ধৰিও মনি যজ্ঞ কৰা প্ৰতিদিন আৰু তজু আছে কাক ভয় কনক মণ্ডপ মাজে শুভৰ দৰকৰ সাজে কৰিও অনেক যজ্ঞশয় পুৰী নিজ মনোৰথ কৰিও উৎসৱ যত বৈষ্ণৱ বিপ্ৰপদিও দান নাহিত কিছু ভয় দেখাই কৃপাময় সবার সুম অপমান ভগবন্ত ঈশ্বৰ কৃষ্ণৰ মহিমাইতো প্ৰধান সৰ্বমঙ্গল পাপৰ ঈশ্বর কৃষ্ণ মহাভাগ্যে ভারত ভূমিত মনুষ্য কথা শুনিয়া কৃষ্ণ নাম বিনে ঘুর যাতনাত তরাইবে করে অনুবেদতে প্রমাণ হরি বিলেন সংসার জানি সাধু জন এরিয়া নম নাম জপে তখন বাপ দেখি না থাকা দেখি জানতে কৃষ্ণ কৃষ্ণ
একরে হিতায় কৃষ্ণৰ প্ৰসাদে তাক জীবিল পাণ্ডৱে পাঞ্চ ভাই বিহা কৰি লংকয়ে কণাৰী ব্যাসৰ সন্মতে মাতৃ বচন আদৰি অনুমুখতো দিয়াকি আছে দ্ৰুপদৰ থানে পাছে নিজ ৰাজ্যে কি ধৰিলৰ মনে ইন্দ্ৰপ্ৰস্থে পাণ্ডৱক আশীৰ্বাদ শুনি অবন্ধুগণ হলে ৰংগে গৈলা চক্ৰপাণি যুধিষ্ঠিৰ ভীমকণ নীলাবন মালি অৰ্জুন কথাব কিভ লীলা সখী বুলি সহদেৱ নকলক আশ্বাসিলা হৰি সিও দুই মাধৱক নবীনত কৰি ৰত্নৰ আসনে বহি প্ৰকাশন্ত হৰি দেখিলা সুন্দৰী আঁকি দ্ৰুপদ জীয়াৰী অভিনৱ কন্যা লাজে গয়া ধীৰে ধীৰে মাধৱৰ চৰণ নমিলা জানকীৰে কৃষ্ণৰ বচনে হেৰ শুনি মহাশান্তি গণ গণ ভয়ে মাতিৰ অন্ত কুন্তি বহু বাৰকে ভগকো মৰি মহাশান্তি দুখৰ বিলাপ মাধৱ বিনাৱন্তী তই খালি যে প্ৰভুৰ হইলে ককয়ান ভাই অপুৰক পাঞ্চি পঠাইলা জয়খান তই খালি জানি সুমৰন্তে কৃষ্ণে তৰি বুদুগতি মই জানো নিছে নিছে তোমাক সুমৰি আছো সেই কাল ধৰি মুহি কোঁৱৰ ঠাই নাথ হৰি এতেকে দুখন হৈলো পৰিত্ৰাণ তোমাৰ
শরণ বুলিয়াদে হীরা যোগেশ্বর যেদিখনে দিছে মাত্র করিল আদেশ প্রবক্ষণে নিবিলম্ব নগর বিকেশ দুষ্ট ভুইল ভক্তি হবে এরাই লাগু গপ ভুঞ্জিল বংশ তুহিয়া আদরিয়া মোৰ যুগক প্ৰশংসি বিস্তৰ গান্ধী বধন প্ৰতিলা Oh, we don't mind if I go away now.
মাধৱৰ স্বামী বৰি আছে দুয়ো গোটা ভাইটান আছে দুষ্ট মতি বিন্দয়নু বিন্দ নামে দুয়ো মহাবীর পরম দুর্জন পাই কোন গুণ বিদ্রিয় মাধৱত বিহাদী গুণে দয়া কইনাক কৰ্দঠিয়া নিন্দ বাক্য বোলে মাধৱক এ জুৰুধন নিপতিৰ পালি এই পাতিলক স্বয়ংবৰ মাধৱ কথা শুনি খেদি অগৈল যদুৰায় এক সম্পদীয়া কন্যা আনিল হৰি যতে কণীৰ প্ৰতি থাকি লেকদান্ত তৰি বিধিবতে আনি পাছে কৰিল বিবাহ দ্বাৰকাত ভৈল মহা আনন্দ উৎসাহ হস্ত বিবাহক শুনা কৃষ্ণৰ সম্পত্তি নগ্নজিত নামে ৰাজা অযোধ্যাৰ পতি বিষ্ণুত ভকত ৰাজাই আতি দানি মানি হত্যা নামে কইনা ভৈল তাহান নন্দিনী আৰাম ৰূপে মহালক্ষ্মী পাৰ্বতী অগ্নিক পূজন্ত শিশু অহন্তে ব্ৰত ধৰি মাধৱৰ ৰূপ গুণ শুনি মহাশান্তি অতাংক স্বামী পাইবা কচি নন্ত দিনে ৰাতি অৰাম কৃষ্ণ ৰেখে গুণ নাম গান্ত সঘনে কৃষ্ণকে হৃদয়ত অচিন্তে ৰাতি দিনে চন্দ্ৰ বীৰৰ গন্ধপন নবীনাম বৃন্দা বন্দা পবে প্ৰচণ্ড জয় যে ৰাজাকে কন্যা খুজিবা কবলে গন্ধমাত পাইলে খেদি যাত বসনে দেখনে দেখনে মাজে ভাঙ্গে বিমোষে বাহু বলে কাশ্বরে লাগে বাবা
যত মহাৰাজা মানে নিৰন্তৰ গৈল বৃক্ষগজিতে কাৰো ভগতি নহৈল কাৰুণ্ড মুণ্ড গণ্ড ভাগিল কাৰোৰ প্ৰতি প্ৰীতি ভাঙে ভৰি হাত কয় তো ৰাজা মাৰ মৰিল গৈল ফেৰি খালে বিষত হাৰিলে পৃথিৱীৰ ৰাজা মানে নজিত ৰাজাৰ